নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলি সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক দশম শ্ৰেণীৰ সেবাই অনুষ্ঠিত কৰা যি পৰীক্ষা সাধাৰণ বিজ্ঞানৰ পৰীক্ষা যি বাতিল কৰা হ'ল ইয়াৰ কাৰণটো হৈছে মাজনিশা সাধাৰণ বিজ্ঞানৰ যি প্ৰশ্নকাকত সেই প্ৰশ্নকাকত ফাদিল হ'ল পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল প্ৰায় 4.5 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হয় দশম শ্ৰেণীৰ পৰীক্ষাত অসমত যি পৰীক্ষা সেবাই অনুষ্ঠিত কৰে আজি দশম শ্ৰেণী যিসকল অৱগত হোৱা নাছিল মাজনিশা তেওঁলোক পৰীক্ষা দিবলৈ আহিছিল আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা তেওঁলোক ঘূৰি যাবলগীয়া হ'ল এই সমগ্ৰ বিষয়টোৱে বহুকিটা প্ৰশ্ন অৱতাৰণা কৰিছে বহুকিটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বিশেষকৈ সিবিএসইৰ সৈতে সময় আহি পৰিছে সিবিএসইৰ সৈতে তুলনা কৰা সেবাক আৰু সমগ্ৰ দেশতে সিবিএসই হওক বা আইসিএসই হওক বা যিসমূহ ৰাজ্যিক বোৰ্ডসমূহ আছে সেই বোৰ্ডসমূহৰ যিবোৰ বেষ্ট প্ৰেক্টিছ আছে সেইবোৰ সেবাই এডপ্ট কিয় নকৰে এই এক ডাঙৰ প্ৰশ্ন আৰু বহুকিটা প্ৰশ্ন অৱতাৰণা হৈছে তাৰ ভিতৰত মূল কেইটামান প্ৰশ্ন আমি বাছি লৈছো যিকিটা প্ৰশ্নৰ সন্ধান আমি এই এতিয়াৰ প্ৰাৰম্ভ হোৱা 57 মিনিটৰ আমাৰ এই টকশ্বত বিচাৰিম প্ৰথম প্ৰশ্নটো হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা পতাৰ যি অৰ্হতা যি কম্পিটেন্সিৰ প্ৰয়োজন সেই কম্পিটেন্সি হেৰুৱাই পেলাইছে নেকি সেবাই পৌৰাণিক প্ৰক্ৰিয়াৰে সেবাই পৰীক্ষা অনুষ্ঠিত কৰে নেকি আৰু যি কমিটি গঠন কৰা হৈছিল বিশেষজ্ঞ কমিটি সেবাৰ সংস্কাৰৰ কাৰণে সেই কমিটিৰ তিনিখন কমিটি গঠন কৰা হৈছিল কমিটিয়ে যি পৰামৰ্শ দিছিল সেই পৰামৰ্শ কাৰ্যকৰী কৰা নহল কিয় কাৰণ কোনোবাই ষড়যন্ত্ৰ কৰিছে নেকি সেবাক ধ্বংস কৰিবলৈ যাতে ৰাজহুৱা খণ্ডৰ চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহ ধ্বংস কৰিব পৰা যায় আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহক মুনাফা লুটিবলৈ এক পথাৰৰ সৃষ্টি কৰিব পৰা যায় পুনৰ কৈছো সিবিএসইয়ে যদি পাৰে সেবাই কিয় নৰে 2018 চনত সিবিএসইৰ দশম শ্ৰেণীৰ ম্যাথমেটিক্সৰ পেপাৰ আৰু দ্বাদশ শ্ৰেণীৰ ইকনমিক্সৰ পেপাৰ লিক হৈছিল কিন্তু তাৰ পিছত 5 বছৰত কিন্তু সিবিএসই এনে কিছুমান পদক্ষেপ গ্ৰহণ কৰিছে যাৰ ফলস্বৰূপে সিবিএসইৰ পৰীক্ষাটো আজিৰ তাৰিখত এক প্ৰকাৰ লিক প্ৰুফ বুলি ক'ব পৰা যায় সেবাই যি ধৰণে প্ৰশ্নকাকত বিতৰণ কৰে এক স্থানৰ পৰা অন্য স্থানলৈ উদাহৰণস্বৰূপে পুলিচ থানাৰ পৰা প্ৰশ্নকাকত পৰীক্ষা কেন্দ্ৰলৈ যায় সমগ্ৰ প্ৰক্ৰিয়াটো পৌৰাণিক নেকি সমগ্ৰ প্ৰক্ৰিয়াটো আজিৰ দিনত যি ধৰণে বিজ্ঞানসন্মতভাৱে চলিব লাগে বা প্ৰযুক্তি যি ধৰণে ব্যৱহাৰ কৰিব লাগে সেই ধৰণে প্ৰযুক্তিৰ ব্যৱহাৰ কৰা নহয় নেকি এনে বেমেজেলেৰে সেবাক ধ্বংস কৰিব খোজা হৈছে নেকি এই মুহূৰ্তৰ এইটোৱে ডাঙৰ প্ৰশ্ন বাৰম্বাৰ কিয় ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা হয় আৰু হেতালি খেলা এই সকল কোন আৰু আমি বুজি পাওঁ এটা পৰীক্ষা কেৱল বিশেষকৈ বোৰ্ড এক্সামবোৰ কেৱল সেবাই অনুষ্ঠিত নকৰে এই গোটেই পৰীক্ষাটো অনুষ্ঠিত কৰাত জড়িত হৈ থাকে পুলিচ প্ৰশাসন জিলা প্ৰশাসন সকলো গতিকে সেবা কিন্তু কোঅৰ্ডিনেটৰ সেবা কিন্তু নোডেল এজেন্সি এই সকলো প্ৰতিষ্ঠানৰ সৈতে কোঅৰ্ডিনেট কৰাৰ দায়িত্ব সেবাৰ তেনেস্থলত সেবাই কিয় কোঅৰ্ডিনেট কৰিব পৰা নাই নেকি যাৰ ফলশ্ৰুতিত এই পেপাৰ লিক হৈছে আৰু পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে প্ৰিয় দৰ্শক এইবোৰ প্ৰশ্নৰ আমি উত্তৰ বিচাৰিম আমাৰ সৈতে ষ্টুডিঅ'ত সংযুক্ত হৈ আছে দেৱজিৎ মহন্ত বিজেপিৰ মুখপাত্ৰ নিহাৰঞ্জন কলিতা ডক্টৰ নিহাৰঞ্জন কলিতা অৰ্থনীতিৰ প্ৰফেসৰ আমাৰ সৈতে সংযুক্ত হৈ আছে জাভেদ আক্তাৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ আমাৰ সৈতে সংযুক্ত হৈ আছে লক্ষ্ণৌৰ পৰা অশোক গাংগুলী তেওঁ প্ৰাক্তন অধ্যক্ষ সিবিএসইৰ আমাৰ সৈতে সংযুক্ত হ'ব মহসিন খান কংগ্ৰেছৰ নেতা আমাৰ সৈতে সংযুক্ত হ'ব কিছু সময়ৰ পিছত শংকৰ জ্যোতি বৰুৱা আসুৰ জেনেৰেল সেক্ৰেটাৰী আমাৰ সৈতে সংযুক্ত হ'ব ত্ৰিদীপ ভাগৱতী কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সভাপতি গতিকে মই পুনে অশোক গাংগুলীৰ ওচৰলৈ যাব বিচাৰিম আৰু এই মুহূৰ্তত মই আমাৰ কথোপকথনখিনি ইংৰাজীত কৰিম কাৰণ অসমীয়া বোধগম্য নহয় গাংগুলী ডাঙৰীয়াই গাংগুলী মিষ্টাৰ গাংগুলী welcome to our show can you hear me thank you yes I'm hearing first of all sir yes sir as you are aware of the news that took place in Assam this general science paper got leak of class 10 examination which is conducted essentially by Assam State Board my question to you is CBSE has been instrumental in reforming the examination system when the board exam is conducted for class 10 and 12 as you know the district administration is involved and but the board whether it is CBSE or the state board is mainly the nodal agency or the coordinator tell us how to ensure a procedure whereby we can have a clean leak proof examination system okay you know it's very unfortunate incident which has happened actually today one thing I must make it clear that we are actually conducting board examination in the 21st century and we are handling the new generation of examinees that is they are generation Z but we are still conducting this board examination with the mindset of 20th century so this mindset has to be changed first of all because no, it raises the very validity reliability and the credibility of the board's examinations which are essential ingredients of a board examination the first of all we must need to see how whether we have the single set of question papers or we are using the multiple set in a state when you are conducting when the variables is so large and we are conducting state wise examination
we need to have a multiple set of question papers, number one, and number two, at least in important subjects, and number two, different codes. Say at one point of time, we need to have a different set of question papers in the same examination hall. That's the one important thing. And number second, that we need to have a plan B. Unless and until in such a board examination, external examination, if we do not have a plan B, and we are only going with a one set of things mindset, then this may fall flat. So it is very important to have the multiple. Sir, Mr. Ganguly, what could be the plan B? Mr. Ganguly, if the paper if the question paper is leaked at the midnight and the examination is in the morning, what could be the plan B in such short duration of time? Yeah, no, it is possible. It is possible. Plan B means that the very important thing that the storage of the question papers and there is very distribution to the examination center. It's very important. We need to send the question papers in the morning of the day when the examinations are going to be held, not before, because we usually send the question papers about 3, 4, or even a week back. In the same morning, the question papers has to be sent to the examination center. And if we have the examination, the paper have been leaked in to be sent from, sir, to be sent from, but I must, sir, but the thing is, in Assam, that practice is being followed from the police thana, from the police station. The question papers are sent to the examination center in the morning itself. Fine. But then we have the plan the B. question papers are kept in police station for. No, we plan B, right, sir? No, we can have the question papers in the police thana. We can have the question papers in the commercial scheduled banks also. The plan B, that important subject like general science, the mathematics, where the sensitivity is very high, the stakes are very high. We need to have a plan B, a different set of question papers to be kept at different place. And in case of need, we can use those plan B system. That is number second. And number third is very important. You know that we do not know how the question papers have been leaked. It must have been taken out from the envelope, and then it has been written in the handwritten, and then the question paper is again been put into the same envelope, and it is pasted from bottom or from side. So this is very important that the printing of the question papers is very distribution to the custodian, to the police thanas or to the banks, and its final distribution to the examination center on the very day when the examinations are going to be conducted. Right. These are the 3 steps which is very important. If we are sending in advance the question papers or we are keeping it at place where the storage is not appropriate, the paper must have been taken out from the envelope. The number third is how the question papers is being put into the envelope. It should not be different layers. I think if you, in the earlier days, in the last century, we used to send in the oil in the cloth envelope itself and put into the envelope. This will not work now. So we need to have a different layers of the envelopes so that question papers cannot be taken out so easily. So my question is that it is very important that we conduct the board examinations across the state or even pan-India. It is very important that we need to have a multiple set of question papers. So if one paper has been leaked, so only one part, entire examination will not be cancelled. Other examination will go on. Only one part or one district will be affected. So unless and until we do this multiple set of question papers, nothing will work out. Right, sir. I'll come to you again. These are some of the reforms taken by CBSE, although there was a case of paper leak in 2018, but more or less for last 5 years, CBSE is in... I know that. Technical... CBSE, I'll come to you again, sir. Just give me some moments. Okay. Use of... There are 2 questions, use of technology and exchange of ideas between different boards. I'll come to you, sir. There are other panelists in my show, so I'll request you to be with us for some time. I'll come to you again, sir. মই পুনে Debojit Mohanto আপোনাৰ ওচৰলৈ আহিম এটা
বিষয় চৰ্চালৈ আহিছে বিশেষকৈ ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই সেই কথাটো কৈছে বিশেষকৈ সেবাক ধ্বংস কৰি দিয়াৰ এটা ষড়যন্ত্ৰ চলিছে বুলি তেওঁ ক'ব বিচাৰে তেওঁ কৈছে বৰ্তমানৰ যিজন চেয়াৰমেন তেওঁ বহু বছৰ ধৰি সেই পদবীতে আছে আৰু বিশেষকৈ সেবাক ধ্বংস কৰি অসমৰ যিবোৰ চৰকাৰী খণ্ডৰ বিদ্যালয় যিবোৰ বিদ্যালয়ত অসমীয়া মাধ্যমত পাঠদান কৰোৱা হয় সেই বিদ্যালয়সমূহ ধ্বংস কৰি দিয়াৰ এক প্ৰৱণতাৰ সৃষ্টি হৈছে আৰু বিশেষকৈ গোটেই প্ৰক্ৰিয়াটোত ব্যক্তিগত খণ্ডৰ মুনাফাৰ এটা বিষয় সোমাই পাইছে আপুনি কেনেদৰে এই গোটেই প্ৰক্ৰিয়াটো বিশ্লেষণ কৰে প্ৰথমতে যি কুৱেশ্যন পেপাৰ প্ৰশ্নকাকত লিক হৈছে সেইটো অতি দুৰ্ভাগ্যজনক আৰু ভাৰতীয় জনতা পাৰ্টিৰ সাহসিক দলৰ প্ৰতিনিধি হিচাপে মই তাক গৰিহণা দিছোঁ আৰু এই প্ৰশ্নকাকত ফাদিলৰ লগত জড়িত যিহেতু তদন্তক CIDক দিয়া হৈছে গতিকে CIDৰ জৰিয়তে উপযুক্ত দোষীক বিচাৰ কৰি উলিয়াই আটাইতকৈ কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰক যাতে অনাগত সময়ত কোনো মানুহে এনে ধৰণৰ কোনো দুষ্কাৰ্যৰ লগত জড়িত হোৱাৰ কাৰণে বহুতবাৰ চিন্তা কৰিবলগীয়া হয় যেটো প্ৰশ্ন আপুনি খুদিছে সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াৰ কথাক লৈ হয় আংশিকভাৱে তেওঁ এইখিনি কথা কৈছে বা তেনে ধৰণৰ তেওঁ মন্তব্য দিছে হয় সেবাক ধ্বংস কৰিবলগীয়া হৈছে চাও ধ্বংস কৰাৰ কথাটো যদি চাই 2016 চনৰ পৰা এতিয়ালৈকে আমাৰ বিজেপি নেতৃত্বাধীন চৰকাৰৰ প্ৰথমটো কাৰ্যকালত আৰু এতিয়াৰ দ্বিতীয়টো কাৰ্যকালত আটাইতকৈ বেছি নিয়োগ কৰা সংস্থাপন দিয়া আমি য'ত দিছো হেতু হল শিক্ষা খণ্ড প্ৰায় 40,000 শিক্ষকক নিয়োগ কৰা হৈছে যদি আমাৰ অভিপ্ৰায় ধ্বংস কৰাৰে থাকিলে 40,000 শিক্ষকক নিয়োগ কৰা কথাটো ঠিকই কিন্তু সেবাৰ যিসকল সেবাৰ নেতৃত্ব দিছিল তেওঁলোকৰ এটা অভিযোগ সেই শিক্ষকসকলক ট্ৰেইন কৰা নহয় তেওঁ শিক্ষকসকলক প্ৰশিক্ষণ দিয়াৰ এক প্ৰক্ৰিয়া সেই প্ৰশিক্ষণ দিয়া নহয় তেওঁলোকক তেনে ধৰণৰ এক অভিযোগ আছে একদম স্পেসিফিক মই আপুনি আজিৰ কথাটোত মই স্পেসিফিক দুটা কথা ক'ব বিচাৰিছো হয় এটা কথা হৈছিল সেবাই কেনেদৰে পৰীক্ষা যিখিনি দৰ্শকে চাই আছে কোট বিষয়টো কোট আহিছে এই যে কোৱেশ্চন পেপাৰ লিক বেকৈ যিখন কেনসেল কৰা হল বিজ্ঞানৰ প্ৰথম কি হয় যেতিয়া এখন কোৱেশ্চন পেপাৰ সেট কৰা হয় হে সেট কৰাৰ পিছত সেইখন শুদ্ধ হৈ আছে নে নাই মডাৰেটৰৰ ওচৰত যায় আৰু মডাৰেটৰৰ পিছত সেইখন আমাৰ প্ৰিন্ট কৰাৰ পিছত পুলিশ কাষ্টডিয়ানৰ ওচৰত পুলিশৰ ৰাখা হয় আৰু তাৰ পিছত অসমত এতিয়ালৈকে আজিৰ ডেটত 972টা সেন্টাৰ আছে 912টা সেন্টাৰ আছে সেই সেন্টাৰ হেড বিলাকক উপযুক্ত ট্ৰেইনিংৰ পিছত কোৱেশ্চন পেপাৰখন যিটো সেন্টাৰত যিদিনা পৰীক্ষা হ'ব সেই দিনা পঠোৱা হয় আৰু দুজন স্যাম্পল হিচাপত দুজনকৈ শিক্ষাৰ্থীক অৰ্থাৎ যে পৰীক্ষাত অৱতীৰ্ণ হ'ব দুজন ছাত্ৰ বা ছাত্ৰীৰ সন্মুখত কোৱেশ্চন পেপাৰখন খোলা হয় আৰু ৰেকৰ্ডেড ষ্টেটমেন্ট লোৱা হয় এটা কথাটো হৈছে আমাৰ কোৱেশ্চন পেপাৰখন প্ৰিন্টৰ পিছত পুলিশ থানাত যোৱাৰ পিছত এইটো সংগঠিত হোৱা বুলি কোৱা হৈছে এই ক্ষেত্ৰত হয়তো দলীয় প্ৰতিনিধি হিচাপে আৰু গোটেই বিষয়টো তদন্তৰ অধীনত থকা বাবে মই ক'ব নোৱাৰিম কিন্তু এটা কথা ঠিক যেহেতু এই সিস্টেমটো যেটো আমাৰ গাঙ্গুলী ডাঙৰীয়াই কৈ আছে প্ল্যান বিৰ কথা কৈছিলে প্ল্যান বিৰ এটা কথা আমি ফলো কৰি আছো যে কোৱেশ্চন পেপাৰখন লিক যাতে নহয় তাৰে ক্ষেত্ৰত গোটেইখিনি কৰাৰ পিছত থানাত যায় আৰু সেই কাৰণে CID ৰাতত দিয়া হৈছে যেহেতু এতিয়া গোটেই থানাত আছে গোটেই থানাৰ পৰা কবাত লিক হৈছে নেকি বা কেনেকুৱা হৈছে এই বিষয়টো এক প্ৰকাৰ থানাৰ পৰা লিক হৈছে নেকি বা শিক্ষা বিভাগে ইৰ বিভাগলৈ দায়িত্বটো ঠেলিছে নেকি নহয় মই আহিম সেইটো বিভাগ ক'ব যোৱা নাই মই কৈছো শিক্ষামন্ত্ৰী গৰাকীয়ে 2017 চনত শেহতীয়াটো পেপাৰ লিক হৈছিল বুলি কৈছে আৰু 6 চনত শেহতীয়াকৈ পেপাৰ লিক হৈছে গতিকে অসমত পেপাৰ লিক নহয় বা সেবাই কাম ভাল কৰি আছে বুলি তেওঁ এক ধাৰণা দিব চেষ্টা কৰি আছে মই আপোনাৰ ওচৰলৈ আহিম মই ডক্টৰ নিহাৰঞ্জন কলিতা আপোনাৰ ওচৰলৈ যাম CBSE আৰু সেবাৰ মাজত যদি পাৰ্থক্যৰ কথা ক'বলৈ যোৱা যায় CBSE টো 2018 চনত পেপাৰ লিক হৈছিল প্ৰথম কথা হৈছে গাঙ্গুলী ডাঙৰীয়াই ক'লে মাল্টিপল সেট অফ কোৱেশ্চন পেপাৰছ আছে CBSE প্ৰথমটো আৰু তেওঁ দ্বিতীয়টো ক'লে আৰু দ্বিতীয়টো কথা হৈছে টেকনলজি ব্যৱহাৰ মই তেওঁ খুদিম টেকনলজি ব্যৱহাৰ কেনে ধৰণে কৰা হয় প্ৰতিখন প্ৰশ্ন কাকতত QR কোড সংলগ্ন কৰা হয় আৰু তাৰ পিছত যি প্ল্যান বিৰ কথা ক'লে প্ল্যান বি মজুত থাকে তেওঁলোকৰ হাতত কোৱেশ্চন পেপাৰ আৰু যদিহে কেনেবাকৈ পেপাৰ লিক হয় অতি কম সময়ৰ ভিতৰত এনক্ৰিপ্টেড প্ৰক্ৰিয়াৰ যোগেদি পৰীক্ষা কেন্দ্ৰবোৰলৈ সেই প্ল্যান বিৰ প্ৰশ্ন কাকতবোৰ প্ৰেৰণ কৰা তেওঁলোকৰ হাতত পৰিস্থিতি আছে তেওঁলোকৰ হাতত টেকনলজি আছে আৰু তাৰ সমান্তৰালকৈ তেওঁলোকৰ যি সাইবাৰ সেল সেই সাইবাৰ সেল যথেষ্ট সক্ৰিয় আৰু সেবাৰ এই যিকিটা সংস্কাৰৰ এই যিকিটা নিয়ম এই যিকিটা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ এটা প্ৰক্ৰিয়া অৱলম্বন কৰা নাই আপুনি কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেবাৰ বিষয়ে প্ৰথম কথা হ'ল যে সেবাৰ তত্ত্বাৱধানত পতা আমাৰ পৰীক্ষা বা কাউন্সিলৰ তত্ত্বাৱধানত পতা আমাৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ যিটো বৰ্তমানৰ অৱস্থা তাত কেৱল প্ৰশ্ন কাকতখন ফাদিল হৈছে আৰু ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট মানসিক কষ্ট পাইছে চেপা মানসিক এটা
মানে বিষম পৰিস্থিতি হৈছে কথাটো ঠিক তাতেই নাই কথাটো হৈছে যে ইয়ে আমাৰ অসমৰ দুটা স্বতন্ত্ৰ শিক্ষা প্ৰতিষ্ঠানৰ ওপৰত মানুহৰ যি বিশ্বাস যি আস্থা হেয়া সকলোলৈকে মানে কাললৈকে হেৰুৱাৰ উপক্ৰম হৈছে আৰু এয়া আমাৰ বাবে একেবাৰে অতীব দুখ লগা কথা যি সময়ত হয়তো 20 বছৰ আগতে আমি CBSE কি হয়তো গাঁৱে ভূঞে গমেই পোৱা নাছিল এতিয়া আপুনি সোধা প্ৰশ্নকেইটা আটাই হৈছে যে CBSE লগত আমি তুলনা কেনেকৈ কৰিছো আমাৰ শিক্ষা ব্যৱস্থাটোক মানে কিন্তু CBSE কিবা যদি বেষ্ট প্ৰেক্টিচ আছে সেই সমূহ এডপ্ট কৰা আমাৰ আপত্তি কি থাকিব লাগে মই কথা কৈছো যে আমাৰ যি অনুষ্ঠান দুটাৰ যিটো গ্ৰহণযোগ্যতা তাৰ মানে কৰবাত এই অনুষ্ঠান দুটাই শিক্ষাৰ ক্ষেত্ৰত আমি যিমানেই নিশ্চয় কোৱা নতুন ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ কথা কওঁ বা আমি গুণোৎসৱৰ কথা কওঁ বা অলপ আগতে মহন্ত ডাঙৰীয়া কোৱাৰ দৰে শিক্ষক নিযুক্তিৰ কথা কওঁ এই আটাইবোৰে নিখাৰ হৈ পৰিব কোনো অন্তঃসাৰ শূন্য হৈ পৰিব যদিহে পৰীক্ষা ব্যৱস্থাটো আমি সুন্দৰ কৰিব নোৱাৰো এটা ঘটনা হ'ল এই পৰীক্ষা ব্যৱস্থাটো আমি সুন্দৰ কিয় কৰিব পৰা নাই অলপ আগতে গাংগুলী ডাঙৰীয়াই টেকনলজিৰ কথা কৈছে যে হাউ উই ক্যান ইউজ দ্য টেকনলজি ফৰ দ্য বেটাৰমেন্ট অফ দ্য সিস্টেম কিন্তু সেই সময়ত মোৰ মনলৈ অহা কথাটো আছিল যে হাউ টেকনলজি equipped with a dirty minds can lead to this sort of situation অৰ্থাৎ মই হেতুৱে কৈছো ডক্টৰ কলিতা সকলোৰ হাতত স্মাৰ্টফোন আছে ইন্টাৰনেট আছে গতিকে সকলোৰ হাতত আছে দুষ্ট চক্ৰই তেনে ধৰণে এখন কোৱেশ্চন পেপাৰ যদি তেওঁৰ হাতলৈ আহিছে ফটো উঠাই সেই কোৱেশ্চন পেপাৰখন ভাইৰেল কৰিব পাৰে আমি প্ৰতিহত কৰিব লাগিব টেকনলজি ব্যৱহাৰৰ যোগেদি মই ইয়াত আৰু তাৰ কাৰণে সদিচ্ছা লাগিব নহয় জানো নহয় পাৰ্থ মই ইয়াত এটা কথা সংযোগ কৰিব বিচাৰিছো যে হয় এজন শিক্ষক হিচাপে আনো জানো যে পৰীক্ষা হলত এজন ছাত্ৰই নকল কৰিব পাৰে কিছুমান এনেকুৱা ট্ৰিক্স ল'ব পাৰে যাৰ ফলত কি কেনেকেনো নপঢ়াকৈ পাছ কৰে তাৰ ব্যৱস্থা কৰিব পাৰে কিন্তু এই যিটো প্ৰশ্ন লিক হৈছে এই অকল কিন্তু সেই পৰীক্ষাৰ্থী নহয় এই সকল কৰবাত আমাতকৈ পৰীক্ষাৰ্থীৰ উচ্চ স্তৰত থকা এটা শ্ৰেণী হয়তো কৰবাত তেখেত আপোনালোকে কৈছে থানাৰ কথা কৈছে প্ৰিন্টিং প্ৰেছৰ কথা ওলাইছে প্ৰশ্ন কাকত ইফালৰ পৰা সিফাললৈ নিয়াৰ কথা ওলাইছে অৰ্থাৎ এওঁলোকৰ মানসিকতা এনেকুৱা মানে এটা নৈতিক স্খলন তেওঁলোকৰ এনেকুৱা পৰ্যায়লৈ হৈছে যে তেখেতসকল আচলতে মানুহ মৰাৰেই সমপৰ্যায়ৰ হয় আপুনি চিন্তা কৰক এক ষড়যন্ত্ৰ কাৰণ মই প্ৰশ্ন কাকত লিক হৈছে তাৰপিছত গোটেই প্ৰশ্ন কাকতখন তেওঁলোকে হাতেৰে লিখিছে যাতে ধৰা নপৰে গতিকে এটা প্ৰি প্লেন ষড়যন্ত্ৰ হ'বই লাগিব মই জাভেদৰ ওচৰলৈ যাম জাভেদ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ জাভেদ আপুনি কেনেকৈ বিশ্লেষণ কৰে সমগ্ৰ বিষয়টো বা চৰকাৰৰ ভূমিকা কেনে শিক্ষামন্ত্ৰীগৰাকীৰ ভূমিকা কেনে হ'ব লাগিছিল সমগ্ৰ প্ৰক্ৰিয়াটো প্ৰথম কথা হৈছে যি আমি জাতি মাটি ভেটি ৰক্ষাৰ কথা কওঁ যেতিয়ালৈকে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক এক সুস্থিৰ পৰিৱেশ দিব নোৱাৰিম যি পৰিৱেশৰ যোগেদি তেওঁ নিৰ্ভয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে হতাশগ্ৰস্ত নহয় পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে তেতিয়ালৈকে এইবোৰ কথাৰ কোনো মূল্যই নাথাকিব তেনে ক্ষেত্ৰত এগৰাকী ছাত্ৰ হিচাপে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ হিচাপে কেনেকৈ পৰ্যালোচনা কৰে সমগ্ৰ বিষয়টো মানে প্ৰথম প্ৰশ্নটো হ'ল যে লিকেজ ক'ত হৈছে প্ৰথম আমাক লাগে যে এই লিক হোৱাৰ কাৰণটো কি তাত আমাৰ যেতিয়া মানে আপোনাৰ বৰ্ডৰ পৰা বুজাই দিয়ে যে 4খন 5খন পেপাৰ সেট কৰা হয় তাৰপিছত প্ৰিন্টিঙত পঠিওৱা হয় তাৰে এখন পেপাৰ তেওঁলোকে বনায় গোপন কিন্তু হেতু মানে গোপন থাকে যে অকল তেওঁলোকে গম পায় তাৰপিছত সেই প্ৰশ্ন কাকতটো পুৰা টাইট সিল কৰি পেলাই পুলিচ ষ্টেচনলৈ পঠিয়াই দিয়া হয় আৰু সেই ৰাতিপুৱা ভাগত পুলিচ ষ্টেচনৰ পৰা আহি পেলাই স্কুলখন পায় যে এজন প্ৰধান শিক্ষকে যিটো চেণ্টাৰ তাৰে চেণ্টাৰলৈ আনি পেলাই তাই প্ৰশ্ন কাকতখন খোলে তো খুলনতে এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে বিভাগীয় কৰ্তৃপক্ষই লিক কৰিছে নে পুলিচ ষ্টেচনৰ মানুহে লিক কৰিছে ইয়াৰ দুখতমি কাক দিম বহুত কথা আছে মন কৰিব যদি পুলিচ ষ্টেচনত পেপাৰখন লিক হৈছে সেই এনভেলপটোৰ পৰা গাংগুলী ডাঙৰীয়া কৰা বাকচটোৰ পৰা পেপাৰখন উলিয়াই আনা হৈছে চেণ্টাৰ সুপাৰিনটেণ্ডেণ্টে যদি সেই বাকচটো কিয় সংগ্ৰহ কৰিলে তেওঁ চাব লাগিছিল বাকচটো চাব লাগিছিল নহয় প্ৰথম প্ৰশ্ন সেইটো মানে এতিয়া আপুনি দুখ কাক দিব যদি এতিয়া যোৱাকালিৰ কেছটোলৈ চাওক নিশা 12টা বজাত যে সেবাই জাননী জাৰি কৰিছে যে কাইলৈ পৰীক্ষাটো বাতিল হ'ব মানে ৰাতিয়ে ওলাল তো পুলিচ ষ্টেচনো পোৱা নাছিল তেতিয়াহ'লে ৰাতি যেতিয়া ওলাল মানে এইটো কেৱল এইটোৱে নহয় আপুনি যদি ইয়াৰ আগত আমি যদি কেমিষ্ট্ৰি পৰীক্ষা চালো তাৰেতো আগদিনাই গোটেই পেপাৰখন ওলাই আছে হাতে লিখা তেওঁলোকে কৈছে যে যেতিয়া ষ্ট্ৰং ৰুমৰ ভিতৰত এটা মানুহে নিৰীক্ষণ কৰিবলৈ সোমায় তাতে কোনো মোবাইল নিবলৈ দিয়া নহয় কোনো কেমেৰা নিবলৈ দিয়া নহয় তেতিয়াহ'লে এজন মানুহে হাতে লিখি থাকিবলৈ ইমান সময় কেনেকৈ পালে তাত তো নিশ্চয় তেওঁলোকৰ পৰিকল্পিত ষড়যন্ত্ৰ জড়িত হৈ থাকিব পাৰে সেইটোৱে ইয়াত আপোনাৰ আৰু এটা বস্তু চাওক যে এটা ষ্টুডেণ্টে 10 বছৰ 12 বছৰ পঢ়ি মেট্ৰিক দিয়ে কাৰণ আজিকালি স্কুলত 10 বছৰ পঢ়ে ইংৰাজী মাধ্যমৰ স্কুলবিলাকো সেৱাৰ আণ্ডাৰত আছে তাতে 12 বছৰ পঢ়ে 10 বছৰ 12 বছৰৰ পিছত সিহঁতে এটা ৰিজাল্টৰ কাৰণে অপেক্ষা কৰি থাকে আৰু এই ৰিজাল্টত তেওঁলোক কিমান চোকা
কিমান পাৰ্চেন্টেজ পাব কোনখন কলেজত জীৱনৰ পঢ়িব প্ৰথমটো গুৰুত্বপূৰ্ণ পৰীক্ষা হয়। আৰু মানে সেইটো গোটেই জীৱনৰ মানে প্ৰথম পৰীক্ষাটোৰ ওপৰত বহুত বস্তু নিৰ্ভৰ কৰি থাকে আৰু এই নিৰ্ভৰটোৰ ওপৰত কেৱল মানসিক আৰু শাৰীৰিকে নহয় আপুনি যদি চাই যে এটা ল'ৰা যদি শাৰীৰিকভাৱে অসুস্থ হৈ আছে সি যদি পৰীক্ষাটো দিব নোৱাৰিলে তাৰ গোটেই 10টা বছৰ এনেই গ'ল তাৰ কাৰণে তো আৰু এটা এক্সাম পতাটো মানে চিষ্টেম এটা নাই তো তাৰ কাৰণে আমি যদি নতুন শিক্ষানীতি যেটো আহিছে তো নতুন শিক্ষানীতি মতে আমি যদি মাহিলি এটা পৰীক্ষা পাতিব পাৰো যে এটা গুৰু পৰীক্ষাৰ ওপৰত যদি আমি নিৰ্ভৰ কৰিব নালাগে এই সিস্টেমটো কৰিলে ভাল হ'ব নেকি আমাৰ সেই সিস্টেমটো কৰিলে ভাল হ'ব নেকি গুৰুত্বপূৰ্ণ এক পৰামৰ্শৰ নতুন শিক্ষানীতি সেই সিস্টেমৰ কথা কোৱা হৈছে আৰু বিভিন্ন সময়ত আমাৰ যি মেট্ৰিক পৰীক্ষাত বা হাই ছেকেণ্ডাৰী পৰীক্ষাত যি ৰেংকিং ব্যৱস্থা আছিল সেই ৰেংকিং ব্যৱস্থাৰ আঁতৰোৱা বহুতে পোষকতা কৰে কিন্তু সেই অন্য বিষয় কিন্তু আমাৰ মূল কথাটো হৈছে আমাৰ যি পৰীক্ষা পদ্ধতি বিশেষকৈ দশম আৰু দ্বাদশ শ্ৰেণীৰ সেই পৰীক্ষা পদ্ধতি সম্পূৰ্ণ নিকা হ'ব লাগে সম্পূৰ্ণ লিক প্ৰুফ হ'ব লাগে মই পুনে পুনে আকৌ অশোক গাংগুলীৰ ওচৰলৈ যাম Mr. Ganguly, my question to you is we are talking about the use of technology. Yeah. Dr. Kolita, who is a professor of economics in Assam, he says technology has been misused. We have smartphones. By a click of the smartphone, we can leak a question paper. But how to use the technology so that we can make the entire system leak-proof? See, we must technology can be misused, but technology can be better used also. And we must understand that we are Right. now living in an era of technology. We cannot escape. Let us make the best use of the technology. For example, what in the CBSE is now doing, that they are using an apps. When the question paper is being sent to the banks or to the storage, then at that very moment, it has been put into the apps through the use of technology. That is number one step. Number two, when this question paper was sent to the examination center, on that very day, before opening the envelopes, it has been again put use of the technology and put into the apps. Everything is in control. And then after opening the envelopes, of course, with the signature of the three important persons, in their presence, the envelope is opened. Then again it has been put into the apps. That is one way of using the technology. Number two, that's a very important. Right. That why we are giving in the offline examination, why we are not using the benefit of the online also. Why we cannot send the plan B, I was talking, that why we cannot send another set Right. of question papers in an encrypted version to the examination center. If the original question paper was leaked, fine, then we can continue with the examination with this encrypted version, provided our examination center, our center superintendent, our teachers are aware of this use of the new system of conducting the examination. My concern is Right, only but that we cannot conduct examination now today with a 20th century mindset. We have to change ourselves. We have to use the technology. We have to change our mindset. permutations. Probably there will be a time, sir. There will be a time. No, we probably need there will to be a do. time when the question we papers need- will be distributed. There will be a time we need to change, right, sir? But I am saying there will be a time where the question papers will be distributed through tablets, and the question papers would be given to the students just prior to the start of the examination. There will be a time probably. But my question too is, as I said in the introduction, Assam can always adopt the best practices across the country. Yeah, So can't we have a platform? Can't we have a platform where the boards across the country they can share their ideas, exchange their ideas, and get to know the best practices in other places, and CBSE can take the leading role in the formation of this entire platform? That's a very, very good question. I must appreciate your suggestion. I think we need to have a trend-setter board. CBSE must come out with a trend-setting mindset and must put up these best practices in their system, and through COPSE or through other modes. COPSE is a Council of Boards for School Education. It's a consortium of all the educational boards in India. We can have shared these best practices. Right. We must know how the other boards are doing to control this, the credibility and the validity and reliability of the board's examination. Unless and until we share and we care ourselves, we cannot solve the problems also. It is very important that why a particular state the examination paper are to be leaked, because it is the students, our students, who will be the sufferer, and they will not be in a position to go further, because now the students have to wait for another month or so to reappear in the same examination system. So if we are plan B is ready, I will prefer that another next 10 days time, this examination
this particular general science examination in the class 10 must be conducted within 10 days. We should have that, must build up that competency. We must have that confidence. So let us conduct this examination with all integrity and honesty in another 10 days time frame. And let the students should not wait for another month or so. I think the uncertainty must not be But there. sir, That's my unfortunately, Assam is holding this science examination on March 30. That is almost That is almost Fine. today's March 13. That is almost 17 days. That is later. almost 17 days from now. So it is proven the plan B was not there with SEBA. Yeah. You said you are talking about a plan B through which we can send the encrypted version Yeah. of the question papers Yes. just Very before the examination. But the government Yes. of Assam is organizing the science examination 17 days from now. This says the entire story of the Secondary Education Board of Assam. I'll come to you again, sir. Okay. মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া বিচাৰিম প্ৰথম কথা এটা কথা হৈছিলে যে উইদিন 10 ডেইজৰ ভিতৰত যেটো পেপাৰখন লিক হৈছে সেইটোৰ ওপৰত পৰীক্ষাটো হ'ব লাগে হয় 10 ডেইজটো দুটা কথা হয় এটা হয় যিদিনা গোটেই কাৰিকুলামটোৰ পৰীক্ষা যিমান দিনলৈকে আছে তাৰ পৰা ক্যালকুলেট কৰি 10 ডেইজ নে যিদিনা লিক হৈছে তাৰ পৰা ক্যালকুলেট কৰি 10 ডেইজ যে নহওক যিমান সোনকালে মাৰ্চৰ 12 পৰা 10 ডেইজ টু মাৰ্চ 22 হয় নহয় মই কৈছো কি এতিয়া মাৰ্চৰ আজি ধৰকচোন ইংৰাজী সায়েন্সৰ পেপাৰখন আছিল তাৰ মানে গোটেই পৰীক্ষাৰ শেষ কৰা 10 ডেইজ 10 ডেইজৰ পিছত মাৰ্চৰ 20 তাৰিখে পৰীক্ষা শেষ হ'ব 30 তাৰিখে পৰীক্ষাটো পাতিছে সায়েন্সৰ তাকে কৈছো তাতকো কম দিনত হ'ব লাগে এটো আমি কৈছো তাতকো বেস্ট প্ৰেক্টিস হক গটিকে এটা কথা ঠিক 30 তাৰিখে পৰীক্ষাখন অনুষ্ঠিত হ'ব দ্বিতীয় কথাটো যেটো কৈছিলে যে প্ল্যান বিৰ কথাটো মই এটা কথা কওঁ তেখেতে ঠিকই কৈছিল চেঞ্জ ইজ দা পার্মানেন্ট অৰ্থাৎ আমি সময়ৰ লগত পৰিৱৰ্তন হ'ব লাগিব আমি যেতিয়া পৰীক্ষা দিছিলো তেতিয়া এক্সপ্লেনেটিভ আছিল অৰ্থাৎ ব্যাখ্যামূলক কোৱেশ্চন বিলাক বেছি আছিল আজি যদি চাই এইবাৰ এই সেবাই আপুনি সাবজেক্টিভ এণ্ড অবজেক্টিভ কৰিছে ইনফ্যাক্ট এনেকুৱা সিদ্ধান্ত লবলৈ গৈ আছে যে অনাগত সময়ত আমি ওএমআৰ সিটৰ জৰিয়তে পৰীক্ষা ল'ব পাৰো নেকি তেনেকুৱা এটা সিদ্ধান্ত গ্ৰহণ কৰিছে হয় মানুহৰ মাজত যেতিয়া এনেকুৱা ধৰণৰ ঘটনা বিক্ষিপ্ত ঘটনা হয় তেতিয়া মানুহৰ মাজত সেৱাৰ ওপৰত ক্ৰেডিটেবল ওপৰত কোৱেশ্চন আহে কিন্তু এইটো কথাও হয় মই এইটুক সাবস্টেন্সিয়েট বা সেৱাৰ ফুল দোষ ক'ব যোৱা নাই এনেকুৱা হৈ আছে যে সেবাই যেতিয়া কোৱেশ্চন মানে পৰীক্ষা পাতাৰ ক্ষেত্ৰত আমি দেখিছো টেটৰ যেটা এক্সাম হেতু কিন্তু সকলমে চলাই আছে গ্ৰেড 3 এণ্ড গ্ৰেড 4 ৰ পৰীক্ষা সকলমে চলাই আছে মই কৈছো কি যত এনেকুৱা ধৰণৰ ঘটনা হৈছে তাত কঠোৰ তদন্তৰ জৰিয়তে উলাই কঠোৰ ব্যৱস্থা কি হ'ব যিজন দায়ী তেওঁক ধৰিব লাগে তৎক্ষণাত তেওঁক ধৰিব লাগে তেওঁক শাস্তি দিব লাগে দৃষ্টান্তমূলক শাস্তি দিব লাগে কিন্তু আমি সিস্টেমটোৰ কথা কৈ আছো সিস্টেমটো যদি লুফল প্লাগ ইন নকৰে এই সমস্যাটোৰ সমাধান নহব আৰু এটা এই সমস্যাটোৰ সমাধানৰ ক্ষেত্ৰত আৰু এটা মই কথা উনুকিয়াব লাগিব যিখিনি ছাত্ৰ ছাত্ৰী বা অভিভাৱক অভিভাৱিকাই চাই আছে যে আজি প্ৰথম যেতিয়া হৈছিল ইংৰাজী পেপাৰখনক লৈ এটা তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল তাৰ মানে 1 ঘণ্টাৰ পিছত ছাত্ৰজন ওলাই যোৱাৰ পিছত মোবাইলত এখন ভাইৰেল হোৱা বুলি তাৰে ক্ষেত্ৰত চৰকাৰে কি কৰিছে যেহেতু সেবা এটা স্বতন্ত্ৰ সংস্থা সেবা আৰু চৰকাৰে এনেকুৱা ধৰণৰ চিন্তা চৰ্চা এটা আৰম্ভ কৰিছে কোনোবাই যদি 1 ঘণ্টাৰ ভিতৰত কোৱেশ্চন পেপাৰখন সাবমিট কৰিব খোজে কৰিব পাৰে কিন্তু তেওঁ কামি লৈ যাব নোৱাৰিব নহয় কোৱেশ্চন পেপাৰ দুটা কথা আহে তাত অপচন এ কোৱেশ্চন পেপাৰখন লৈ যাব যদি দিয়াও হয় তেওঁ হয়তো 3 ঘণ্টা তাতে নাৰাখি কবাত আছুতীয়াকৈ ৰাখিব পাৰি নেকি চিন্তা চৰ্চা কৰি আছে কিন্তু এই যি ভুৱা বাতৰি উলাই পেপাৰ লিকৰ এইখিনি প্ৰতিহত কৰাৰ এটা অন্যতম উপায় আছে এটা সক্ৰিয় সাইবাৰ সেল যেটো সাইবাৰ সেল সিবিএসই আছে যি সাইবাৰ সেল কেৰালা বৰ্ডৰ আছে মই এটা বিৰতি ল'ব লাগিব সাইবাৰ সেল কি অশোক গাঙ্গুলিৰ পৰা আমি জানিম কিন্তু মই এটা বিৰতি ল'ব লাগিব আলোচনা আগবঢ়াই লৈ যাম শীঘ্ৰে ঘূৰি আহিম কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টিল নিৰ্মাণৰ মানদণ্ড ये है शुरुआत तेरी अब हर जुबान पे होगी बात तेरी देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री
নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো দ্বিতীয়টো খণ্ডত উপনীত হৈছো আমি কথা পাতি আছিলো পেপাৰ লিকৰ পেপাৰ ফাদিল হোৱা সাধাৰণ বিজ্ঞানৰ পেপাৰ ফাদিল হোৱাৰ কাৰণে আজি দশম শ্ৰেণীৰ যি সেবা অনুষ্ঠিত কৰা পৰীক্ষা সেই পৰীক্ষা বাতিল কৰিবলগীয়া হ'ল কিন্তু ডাঙৰ প্ৰশ্ন কিয় পেপাৰ ফাদিল হ'ল সেবাই কিয় এক ফুল প্ৰুফ প্ৰক্ৰিয়াৰ যোগেদি পৰীক্ষাটো অনুষ্ঠিত কৰিব নোৱাৰে শান্তিকাম হাজৰিকা সেবাৰ পূৰ্বৰ অধ্যক্ষ তেওঁ কেতবোৰ অভিযোগ উত্থাপন কৰিছে যি সংস্কাৰৰ কাৰণে যি কেইখন কমিটি গঠন কৰা হৈছিল সেই কমিটিখনে নিজৰ কাম ভালকৈ কৰা নাছিল বুলি তেওঁ অভিযোগ উত্থাপন কৰিছে আৰু বিশেষকৈ বহু অভিযোগ উত্থাপন কৰিছে নম্বৰ বঢ়াবলৈ কাৰোবাক লেটাৰ মাৰ্কছ দিবলৈ 20,000 টকা ইত্যাদি উৎকুচ দিয়া হয় সেবাৰ কাৰ্যালয়ত বা স্কুলৰ ৰেজিষ্ট্ৰেচনৰ কাৰণে সেবাৰ কাৰ্যালয়ৰ বিভিন্ন মহলৰ বিভিন্ন লেয়াৰত তেওঁলোকে ঘুষ লয় ইত্যাদি কেতবোৰ চাঞ্চল্যকৰ অভিযোগ তেওঁ উত্থাপন কৰিছে কিন্তু আজিৰ মূল বিষয়টো হৈছে সেবাই কিয় পৰীক্ষাটো ভালকৈ পাতিব নোৱাৰে CBSE বা অন্যান্য বোৰ্ডসমূহে যদি ভাল যিসমূহ প্ৰক্ৰিয়াৰ যোগেদি পৰীক্ষা পাতে সেইসমূহ আমি অনুকৰণ কিয় নকৰোঁ বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আমাৰ সৈতে সংযুক্ত হৈ আছে অশোক গাংগুলী লক্ষ্ণৌৰ পৰা CBSEৰ ফৰ্মাৰ চেয়াৰমেন প্ৰাক্তন অধ্যক্ষ তেওঁ কেতবোৰ পৰামৰ্শ দিছে যিবোৰ পৰামৰ্শ আমি এডপ্ট কৰিব পাৰোঁ ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ আহিম কি ক'ব আপুনি এই পৰামৰ্শসমূহ আমি এডপ্ট কৰিব লাগে বা হাই টাইম আৰু বা যি নতুন প্ৰযুক্তি সেই প্ৰযুক্তিৰ লগত সেবা খাপ খোৱা নাই নেকি নে সেবা জড়িত অসমীয়াত এটা মানে ফকৰা যোজনা আছে যে বৰষুণ গলে জাপি লোৱা দৰে ব্যৱস্থাটো হৈছে আচলতে যিটো অৱস্থা আজি হৈছে এই অৱস্থাটো কিন্তু আজি হঠাতে হোৱা ঘটনা নহয় বিগত বছৰবোৰত আমি বিশেষকৈ সেবা আৰু কাউন্সিলে পতা পৰীক্ষাবোৰত এনেকুৱা ধৰণৰ কথা প্ৰায় শুনি আছো আনকি এনেকুৱা হৈছে যে এখন নামজাতা স্কুলত আনকি ৱালতো প্ৰশ্ন কাকত আগতেই লিখা এটা কথা 2012 চনত গৰুৱে খাইছিলে প্ৰশ্ন উত্তৰ কাকত সেইটো হয় গোৱালপাৰাৰ এটা কেন্দ্ৰ মোক এটা কথা কওক শিক্ষামন্ত্ৰী গৰাকী ভূমিকা কি হ'ব লাগে তেওঁ যদি বিচাৰে সংস্কাৰ আনিব এই ক্ষেত্ৰত মই ৰাজনৈতিকভাৱে কথাখিনি ক'বলৈ নাযাওঁ যিহেতু মই শিক্ষাৰ লগত জড়িত গতিকে শৈক্ষিক দিশৰ পৰা এই সমস্যাটো কেনেদৰে সমাধান কৰিব পাৰি তাতেহে গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা এটা কথা হয় যে প্ৰতি বছৰে যেহেতু একেখিনি কথাই আমি বাৰে বাৰে পাই আছো এটা কথা খাটাং যে এই অনুষ্ঠানবোৰে যি ধৰণে এই ব্যৱস্থাটো গুৰুত্ব দিব লাগিছিল সেই ধৰণে গুৰুত্ব দিয়া নাই গাংগুলী ছাৰে অলপ আগতে ঠিকেই কৈছে যে আমি 21 শতিকাৰ পৰীক্ষা এটা 20 শতিকাৰ মাইণ্ডছেটেৰে আমি অনুষ্ঠিত কৰিব নোৱাৰো বা কৰিলেও এনেকুৱা ধৰণৰ ভুল হ'ব আপুনি অলপ আগতে কৈছে যে শান্তিকাম হাজৰিকা দেৱে কৰা মানে অধ্যক্ষতাত কমিটিৰ কথা কোৱা হৈছে এই কমিটিবোৰে যি পৰামৰ্শ দিছে সেইবোৰ হয়তো সহজভাৱে মানে গুৰুতৰভাৱে লোৱা হোৱা নাই জাস্ট কমিটি এখন হয় পৰামৰ্শ দিয়ে ঠিক তেনেকে হয়তো সেবা বা কাউন্সিলে এই ব্যৱস্থাবোৰ কৰিছে আমি এতিয়া হয় আজি যেতিয়া ঘটনাটো হ'ল আমি বহুতখিনি কথা ক'ব পাৰিম কিন্তু এটা কথা পাৰ্থ যে আমি এই যি শিক্ষাৰ জীৱনৰ পাতনিতে এই শিক্ষাৰ্থীসকলৰ মনত যি তাৰ মানে দুৰ্নীতিগ্ৰস্ততা বা নৈতিক স্খলনৰ যি প্ৰতিচ্ছবি আমি সমাজ ব্যৱস্থাটো দাঙি ধৰিছো তাৰ কিন্তু ফল সমাজখনে পৰৱৰ্তী 30-40 বছৰলৈকে ভুগিব লাগে পিছলে ভুগিব লাগিব আপুনি নিজে মন কৰক এয়া কেৱল এখন প্ৰশ্ন কাকত এটা কেন্দ্ৰৰ পৰা বা কোনোবা এজন মানুহৰ পৰা উলাই লিক হৈ যোৱা এই ঘটনা নহয় এই ঘটনাই আমাৰ প্ৰায় 3-4 লাখ ছাত্ৰ ছাত্ৰীৰ মনত যি ধৰণৰ শংকাই তাৰ উপৰি যিটো নৈতিক স্খলনৰ উদাহৰণ দাঙি ধৰিলে ইয়ে কিন্তু আমাৰ ৰাজ্যখনৰ বাবে এটা বহুত ভয়াবহ কথা এই ক্ষেত্ৰত আহো ৰাজনৈতিক সংমিশ্ৰণটো যেতিয়া আমি কম যে আমি অসমক ভাৰতৰ এখন পঞ্চম ৰাজ্য শ্ৰেষ্ঠ ৰাজ্য কৰিবলৈ বিচাৰিছো এনেকুৱা মাইণ্ডছেটেৰে আমি হ'ব পাৰিমনে এনেকুৱা মানসিকতা এনেকুৱা সামাজিক পৰিকাঠামোৰে আমি সেই অৱস্থা পামনে বা পালেও তাৰ মূল্য কি থাকিব হেহে আজি বহুতে কৈছে যে পদত্যাগ কৰিব লাগে কিবা কিবি মই ঠিক তেনেকুৱা কথা লৈ নাযাওঁ কাৰণ এই ব্যৱস্থাৰ মাজতে পদত্যাগ কৰিলে আমি সমাজ ব্যৱস্থাটো নহয় শিক্ষামন্ত্ৰী গৰাকী পদত্যাগ কৰিলে সমাধান নহয় কিন্তু প্ৰ'এক্টিভ হ'ব লাগে তেওঁ প্ৰ'এক্টিভ হ'ব লাগে আৰু সেবাক যি সংস্কাৰৰ প্ৰয়োজন সেই সংস্কাৰখিনি তেওঁ অনুষ্ঠান দুটাই যে বাৰে প্ৰতি হৈ থকা ভুল এটাৰ দুখী সাব্যস্ত কৰিব পৰা নাই আজিলৈকে সেইটোহে এটা গুৰুতৰ কথা মহচিন আমাৰ সৈতে সংযুক্ত হৈ আছে কংগ্ৰেছৰ মহচিন NSUৰ তেওঁ মিডিয়া কমিটিৰ চেয়াৰপাৰসন মহচিনৰ গৱেষক ছাত্ৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰসায়ন বিজ্ঞান বিভাগৰ তেওঁ গৱেষক ছাত্ৰ মহচিন প্ৰথম কথাটো হৈছে ছাত্ৰ ছাত্ৰীসকল যিসকল দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ মনত কেনে ধৰণৰ চিন্তা আহিব তেওঁলোকৰ পৰীক্ষা যিটো প্ৰতিষ্ঠানে অনুষ্ঠিত কৰে সেই প্ৰতিষ্ঠানটো এনে ধৰণৰ সেই প্ৰতিষ্ঠানটোৰ এটাৰ পিছত আনটা বিসংগতি আৰু সেই প্ৰতিষ্ঠানটোৰ ময়মতালি এই প্ৰতিষ্ঠানটো এটা পৰীক্ষা যিটোৰ একমাত্ৰ দায়িত্ব হৈছে পৰীক্ষা অনুষ্ঠিত কৰা
অন্যান্য দায়িত্ব কিছু অনুষংগিক দায়িত্ব আছে কিন্তু অন্যতম এটা দায়িত্ব হৈছে পৰীক্ষা অনুষ্ঠিত কৰা সেই কামটো তেওঁলোকে ভালকৈ কৰিব নোৱাৰে হয় উপৰোক্ত ছাৰে কথাখিনি খুব ধুনীয়াকৈ কৈছে নৈতিক স্খলন হৈছে তো সেই প্ৰসংগত মই এটা কথা ক'ব বিচাৰোঁ আগৰ আলোচনাখিনি কি হৈছে গোটেইটোত নাছিলোঁ মাজতে সোমাইছোঁ যিহেতু ইথিকেল ভায়োলেন্স যিটো হৈছে আৰু সেই ইথিকেল ভায়োলেন্স হোৱাৰ কাৰণে ইথিকেল ভায়োলেন্স সেই ইথিকেল ভায়োলেন্স সুনাৰ অৰ লেটাৰ ইট উইল বি এক্সপ'জ এটা কথা আছে কিন্তু সেইটো আজিলৈকে এক্সপ'জ হোৱা নাই আৰু সেই এক্সপ'জ কৰিব পৰা নাই কাৰণে আপুনি যদি চাই ৰণোজ পেগু ডাঙৰীয়া যিটো যেতিয়া তেওঁ প্ৰথম সাক্ষাৎকাৰটো দিছিলে শিক্ষামন্ত্ৰী হৈ পেলাই তেতিয়া মই নিজে আমি বিৰোধী দলক ৰিপ্ৰেজেণ্ট কৰিছোঁ যদিও মই নিজে লিখিছোঁ অসমে হয়তো এজন ভাল শিক্ষামন্ত্ৰী পাব কিন্তু তেওঁ এটা সময়ত নেতা আছিল আজিৰ দিনত বহুত ডাঙৰ নেতা আছিলে কিন্তু আজিৰ দিনত কি হ'ল তেওঁৰ যিটো ভূমিকা হ'ব লাগিছিলে এজন শিক্ষামন্ত্ৰী হিচাপে আমি সৰু এটা শিক্ষা বিভাগক কিবা এটা এনাউন্স কৰিব লাগে কিবা এটা টুইট কৰিব লাগে সেই বস্তুটো কোনে কৰি আছে আজি যিটো কাম শিক্ষামন্ত্ৰীয়ে কৰিব লাগিছিলে শিক্ষামন্ত্ৰীৰ কামখিনি কৰি আছে মুখ্যমন্ত্ৰীয়ে আৰু মুখ্যমন্ত্ৰী আপুনি চাব গোটেই বস্তুটোত গৃহ বিভাগ সেৱাক ঠিক কেনে কৰিব হেতু কক গৃহ বিভাগ তাত দুটা বিভাগ জড়িত হৈ আছে তাত গৃহ বিভাগো জড়িত হৈ আছে তাত আপোনাৰ শিক্ষা বিভাগো জড়িত এই গোটেই বিষয়টো সেৱাৰ লিকৰ গোটেই বিষয়টো কাৰণ আমাৰ কুৱেশ্যন পেপাৰখিনি ক'ৰ পৰা যায় এডমিনিষ্ট্ৰেশ্যন কোন জড়িত হৈ আছে তাতে পুলিচ জড়িত হৈ আছে পুলিচ জড়িত হৈ আছে মানে আপুনি এতিয়া আমি সঘনাই দেখোঁ সিদিনা যেতিয়া আমি প্ৰথমতে শিক্ষামন্ত্ৰীক দাবী কৰিছিলোঁ বা আমি যেতিয়া সেৱাক মেমৰেণ্ডাম দিছিলোঁ আমি যেতিয়া প্ৰেছ ৰিলিজ দি পেলাই জনাইছিলোঁ যে আমাৰ এইখিনি দাবী বা আমি ছাত্ৰ সংগঠনে বা অসমৰ বিভিন্ন ধৰণৰ যি আপোনাৰ ৰাজনৈতিক অৰাজনৈতিক ছাত্ৰ সংগঠনৰ দাবী এইখিনি দাবী আপোনালোকে ফুলফিল কৰক আপোনালোকে শিক্ষা ব্যৱস্থাটো কেনেকৈ লওক সেৱাৰ সংস্কৰণ এনেকৈ হ'ব লাগে অসমৰ শিক্ষা জগতৰ যিখিনি মানুহ আছে তেওঁলোক আছে যিখিনি ইউনিভাৰ্চিটিৰ হওক কলেজৰ হওক প্ৰফেচাৰ হওক বুদ্ধিজীৱী মহল গোটেই মানুহখিনি মোৰ কথাটো হৈছে সংস্কাৰ সেৱাৰ কেনেকৈ হ'ব এই মুহূৰ্তত সেইটোৱে ডাঙৰ প্ৰশ্ন মুখ্যমন্ত্ৰীৰ ভূমিকা কি সংস্কাৰ সেৱাৰ কথাখিনি আমি তেওঁক যেতিয়া আমি গোটেই মেমৰেণ্ডাম আকাৰ দাবী আকাৰ জনাইছিলোঁ তেওঁলোকে আমাৰ ওপৰত হাঁহিছিলে যে আজি কোনো ধৰণৰ এনেকুৱা অভিযোগ নাই কিন্তু এই মুহূৰ্তত মই আহোঁ থাকিলে NB আসাম লাইভ 24 এটা নিউজ বাজি আছে 30 মিনিটৰ বা 30 ছেকেণ্ডৰ এটা বাইট বাজি আছে যে তাতে তিতাবৰত এটা চেণ্টাৰত তেওঁলোকে কি কৰিছিলে সেই শিক্ষকজনৰ ছাত্ৰই তেওঁ কুৱেশ্যন পেপাৰ পাইছিলে আৰু যেতিয়া তেওঁলোকে ৰসায়ন বিজ্ঞানৰ কুৱেশ্যন পেপাৰ পাইছিলে কুৱেশ্যন পেপাৰ পোৱাৰ পিছত সেই পেপাৰটো আপোনাৰ 15 নম্বৰৰ বাবে 30,000 টকা ফুল কুৱেশ্যন পেপাৰটোৰ বাবে আপোনাৰ 15,000 টকা তাৰপিছত কি হ'ল আপুনি জাভেদৰ হাতলৈ ৰসায়নৰ কুৱেশ্যন পেপাৰ আছিল দাদৰ সিং আজি কিছুদিনৰ আগতে তাৰপিছত মই নিজে ৰসায়ন বিজ্ঞানৰ ছাত্ৰ বা ৰসায়ন বিজ্ঞানৰ গৱেষক ছাত্ৰ মই গোটেই পেপাৰটো দেখিছোঁ একেটা পেপাৰ যেতিয়া আমি সেই কথাটো জনাইছিলোঁ শিক্ষামন্ত্ৰী সেইটোক ইগনোৰ কৰিলে শিক্ষামন্ত্ৰী ইথিকেলি তেওঁলোকে সেইটোক ইম্পৰ্টেন্স যিটো দিব লাগিছিলে বা সেই একশ্যনটো নোলোৱাৰ কাৰণে আজি পুনৰবাৰ সেইটো হ'ব পাৰিলে আজি পুনৰবাৰ 30 তাৰিখে যেতিয়া পৰীক্ষা তেওঁলোকে ডেট ঘোষণা কৰিছে তাৰ আগদিনা যদি কোনোবা আকৌ মিছাতে এখন পেপাৰ বনাই পেলাই পাব্লিছ কৰে সেইদিনা তেওঁ পুনৰবাৰ তেওঁ ক'ব নেকি যে মই আকৌ এক্সামটো নাপাতো আকৌ বাতিল কৰিম তেনেধৰণৰ যিবোৰ বিসংগতি আছে আৰু এটা বস্তু চাব চৰকাৰ পক্ষৰ এটা গভীৰ ষড়যন্ত্ৰ আছে সেই ষড়যন্ত্ৰটো হ'ল কি আপুনি যদি 2014 বা 16 চনৰ পিছত দেখা পায় প্ৰতিটো সেকশ্যন তেওঁলোকে যেতিয়া বিফল হয় তেতিয়া কি হয় তেওঁলোকে পইচাৰ কাৰণে যেতিয়া চলাব নোৱাৰে বা বিভিন্ন ধৰণৰ কথা আহি যায় বিফলতাৰ দায়িত্ব তেওঁলোকে নিজৰ হাতৰ পৰা হাৰিবলৈ তেওঁলোকে কৰ্পোৰেট গোষ্ঠী আৰু বণিক গোষ্ঠী আৰু প্ৰাইভেট সেক্টৰৰ হাতত গতাই দিয়ে কিন্তু আমাৰ সেৱা আমাৰ আবেগ আছে এটো কোনোবা যদি আপুনি ক'ব বিচাৰিছে ষড়যন্ত্ৰমূলকভাৱে সেৱাক ধ্বংস কৰিবলৈ নামিছে আসাম যাতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহ লাভান্বিত হয় ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহ লাভান্বিত হয় আৰু তেওঁলোকে যিহেতু আপোনালোকে জানেই ওৱান নেশ্যন থিয়ৰী বিলিভ কৰে আৰু আমি যিটো ডিচেন্ট্ৰেলাইজ কথা কওঁ তেওঁলোকে ডিচেন্ট্ৰেলাইজেশ্যনৰ কথা ওপৰত বিলিভ নকৰে ডিচেন্ট্ৰেলাইজেশ্যনত যদি বিলিভ কৰিলে হয় তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাই নিজে সৰু সৰু বস্তু টুইট নকৰে মন্ত্ৰীজনৰ যি দায়িত্ব বা বিভাগীয় কৰ্তৃপক্ষৰ যি দায়িত্ব সেই দায়িত্ব তেওঁ নিজে মুখ্যমন্ত্ৰী গোটেই নিজে বস্তুবোৰ যেনেকৈ নিজে এক্সপ'জ কৰিব বিচাৰে আপুনি ক'ব বিচাৰিছে নেকি এক দেশ এই পৰীক্ষাৰ ফালে অগ্ৰসৰ হৈছে হয় সেইটো হ'লে ডেফিনেটলি তেওঁলোকৰ সেই বস্তুটো আছেই আৰু তেওঁলোকে সেই বস্তুটোৰ কাৰণে তাৰ কাৰণে কাৰ ক্ষতি হ'ব সেই বস্তুটো হ'ব গ'লে যেতিয়া NTR নিচিনা এজেঞ্চি হাতত যেতিয়া বস্তুবোৰ ঘটাই দিব তেতিয়া আমাৰ গাঁৱে বাবা যিবোৰে খাটি খোৱা আমি মানুহ আৰু যাৰ আমাৰ যিটো দৰিদ্ৰ পৰিয়াল তেওঁলোকে যেতিয়া 4 গুণ 5 গুণ বেছি মাচুল দি পেলাই তেওঁলোকে শিক্ষাৰ কাৰণে তেওঁলোকে শিক্ষাৰ ল'ব লাগিব যেতিয়া তেওঁলোকে এক্সামিনেশ্যন ফি ভৰ্তি কৰিব লাগিব তেতিয়া কাৰ হ'ব আৰু এটা কথা চাব সেৱা এটা আপোনাৰ ওচৰলৈ বিশেষকৈ শিক্ষাৰ ব্যক্তিগত শিক্ষা খণ্ডটোক ব্যক্তিগতকৰণ কৰাৰ এক প্ৰয়াস ষড়যন্ত্ৰমূলকভাৱে ক'ব বিচাৰিছে আপুনি কি ক'ব
সেইটো আপুনি যদি চাই যে সেবাৰ প্ৰতিটো বছৰে পেপাৰ আউট হয় তাৰ পিছতো তেওঁলোকে কোনো এটা ষ্ট্ৰিক্ট একচন আজিলৈকে লোৱা নাই তো তাৰ পৰা আপুনি কি বুজিব যে আমাৰ যেটো জাতীয় অনুষ্ঠান সেবা এসএক এই দুটা ধ্বংস কৰি যে সিবিএসই লৈ গৈ আছে নেকি আমি এটো বিৰোধিতা কৰা নাই যে মানে কেন্দ্ৰীয় যেটো আপোনাৰ কেন্দ্ৰীয় বোৰ্ড আমি কেন্দ্ৰীয় বোৰ্ডৰ বিৰোধিতা কৰা নাই কিন্তু আমাৰ যেটো ৰাজ্যিক বোৰ্ড আছে সেবা আৰু এসএক ইয়াতে আমাৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালী পঢ়ি আছে আমি এওঁলোকৰ জীৱন ধ্বংস কৰি আমি হেতু বিচৰা নাই আৰু তাৰ পিছত আপোনাৰ এটা কথা যদি সেন্ট্ৰেল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশনে ফুল প্ৰুফ এটা সিস্টেম দিব পাৰে নিকা সিস্টেম দিব পাৰে আৰু অসমীয়াত শিক্ষা গ্ৰহণ কৰাৰ এক পদ্ধতি তেওঁলোকৰ থাকে সেন্ট্ৰেল বোৰ্ড অফ সেকেন্ডাৰী এডুকেশনক আমি গ্ৰহণ কৰাৰ আপত্তি কি থাকিব পাৰে কাৰণ সেবাই যেটো পঢ়াই নাই নাই তেতিয়া পৰা নাই কিন্তু সেবাই লগ এটো দায়িত্ব আমাৰ এটা শিক্ষা মন্ত্ৰী আছে হিমন্ত বিশ্ব শৰ্মা আছে যে অসমত যদি কিবা এটা নাই পঢ়া বুলি কক নাই পৰা নাই ইহঁতে সেবাই নাই পৰা যদি অসমত কিবা এটা ভাল কাম এটা হয় হিমন্ত বিশ্ব ডাইৰেক্ট টুইট কৰে তেওঁ যদি ভাল কামৰ ক্ৰেডিটটো ল'ব পাৰে আজি বেয়া কামত এটো ক্ৰেডিট লওক তেওঁ আজি আহি কক যে আমাৰ শিক্ষামন্ত্ৰীৰ বিফলতা হৈছে যে তেওঁ পদত্যাগ কৰক তেওঁ আজি গৈ কৰ্ণাটকত পলিটিক্যাল মিটিং কৰি থাকিবলগীয়া কথা নাই তেওঁতে স্পষ্ট কক যে শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰক যেটো তেওঁ দায়িত্ব ল'ব পৰা নাই প্ৰতি বছৰে একাটা বস্তুৱে লিকেজ হয় সেই লিকেজটো এটা কোড হয় তেওঁলোকে এটো উলিয়াব পাৰিব লাগিব মই পুনৰ চলাই আহিম অশোক গাংগুলী আমাৰ সৈতে সংযুক্ত হৈছে লক্ষ্ণৌৰ পৰা Mr. Ganguly, I am coming back to you again. Yeah. Can you hear me? Yes, so this could be my last question to you probably. Okay. The board should be comprised of academicians as well as competent administrative officers. Over here we are seeing people are demanding the board should be headed by a renowned academician. But there also a theory which is coming up is a board should be headed by comprised of academicians and administration because when you conduct an examination and you need to take some tough decisions in regard to administering some steps so it needs to be what do you think the board needs to be comprised of academicians as well as administrators Before I answer this question I must add one more important thing the entire issue is academic and we need to handle the issues academically and use of technology as and where necessary. The board is an academic body. The board is an education body. And it must be handled by academician alone. And not by, you cannot change the board as a directorate of education or as a government department. The board must be an autonomous body and the entire decision must be taken by the boards itself and board must be headed by academician of repute. Of course, that academician, in my days, I was surrounded by good academicians and we have taken a very path-breaking changes in the system. So I think it is a futile to discuss that whether it should be headed by bureaucrat or it should be headed by academician or it is headed by mix of both. That will create much more confusion and conflict. So instead of making a body of conflict, let it be a homogeneous body and let a board must be headed by the academician. Of course, academicians of repute and who are also good administrator also. That is number 2. And number 3, I must add, as it is an academic issues, we need to use the technology as and where necessary. I know some of the state boards which are using the technology in the board's examination. I am taking the example of UP where they are using the technology. They can see each and every center how the examination is being conducted at any point of time. So we have to use the technology in a better way. We have to raise our competence. The only problem is that we do not want to change ourselves. If we do not change ourselves and we are conducting examinations with our mindset which are 1 century ago, I think we will not be in a position to handle the situation properly and the situation will come again. So it is a good time that we learnt a lesson and we must conduct this general science examination on 30th of March with a plan B in place. Let us start a small things and this general science examination on 30th of March must be conducted with a plan B in place. We can start with a small step, we will be definitely successful and we can then replicate this in the next year's board examination. Right, sir. আমাৰ হাতত প্ল্যান বি থাকিবই লাগে মাৰ্চৰ 30 তাৰিখৰ পৰীক্ষাটো তেওঁ অশোক গাংগুলী ফৰ্মাৰ চেয়াৰম্যান সিবিএসই অতি গুৰুত্বপূৰ্ণ এক পৰামৰ্শ দিছে মাৰ্চৰ 30 তাৰিখৰ পৰীক্ষাটো আমি প্ল্যান বি এটা ৰাখি কৰো
প্ল্যান বি প্ৰয়োজন নহবও পাৰে মাৰ্চৰ 30 তাৰিখে বা প্ল্যান বি যেতিয়া কৰা হয় প্ৰতি বছৰে প্ল্যান বি প্ৰয়োজন নহবও পাৰে কিন্তু যেতিয়া প্ল্যান বি প্ৰয়োজন হ'ব তেতিয়া ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব আৰু উত্তৰ প্ৰদেশত যদি প্ৰতিটো পৰীক্ষা কেন্দ্ৰক মনিটৰ কৰিব পাৰি ৰিমোটলি অসমত কিয় নোৱাৰি উত্তৰ প্ৰদেশত 36 লাখ পপুলেশ্যন আছে অসমত 3.5 লাখ পপুলেশ্যন গতিকে স্বাভাৱিকতে অসমত যদি 4 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হয় দশম শ্ৰেণীত উত্তৰ প্ৰদেশত তাতকৈ আৰু 10-12 গুণ বেছি পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব গতিকে উত্তৰ প্ৰদেশত যদি পৰা যায় অসমত কিয় নোৱাৰি এই মুহূৰ্তৰ এইটোৱে ডাঙৰ প্ৰশ্ন মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত পুনৰ এই আলোচনা আগবঢ়াই লৈ যাম Thank you. কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টিল নিৰ্মাণৰ মানদণ্ড लड़की तेरा नाम क्या है पूछने वाले पूछे तो बता तेरी पहचान क्या है तेरा नाम गूंजेगा तो उठेगा एक तूफान हिलेगी जमीन मचेगा घमासान तेरा नाम गूंजेगा जब हर गली हर मकान में फैलेंगी तेरी बातें हर नुक्कड़ हर दुकान में पीठ पे सजाए घूमेंगे तेरा नाम देखेंगे फिर गेम तेरी छोड़ छाड़ के काम सब पीठ पे सजाए घूमेंगे तेरा नाम देखेंगे फिर गेम तेरी यह है शुरुआत तेरी अब हर जुबान पे होगी बात तेरी देखिए पहला टाटा वुमेन्स प्रीमियर लीग 4 मार्च से जियो सिनेमा पर बिल्कुल फ्री
নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো। আমি শেষৰটো খণ্ডত উপনীত হৈছো। আমাৰ হাতত 9 মিনিটমান সময় হৈছে। আমাৰ সৈতে সংযুক্ত হৈ আছে ত্ৰিদীপ ভাগৱতী, কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতাৰ সভাৰ সভাপতি, প্ৰেছিডেণ্ট। পোনে পোনে তেওঁৰ ওচৰলৈ যাম। কিন্তু প্ৰিয় দৰ্শক, মন কৰিব, এগৰাকী 10ম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে যেতিয়া দেখিব টিভিত তেওঁলোকৰ যিটো পৰীক্ষা যিটো প্ৰতিষ্ঠানে অনুষ্ঠিত কৰে, সেই প্ৰতিষ্ঠানটোক সকলোৱে তুলাধনা দিছে, সৰ্বত্ৰ কৰ্কটনা, তেওঁৰ মনত স্বাভাৱিকতে বিৰূপ প্ৰভাৱ পৰিব। অভিভাৱকে তেতিয়া আকৰ্ষিত হ'ব CBSE লৈ। এয়াই ফেনমেনা, এই পৰিঘটনা অসমত চলি আছে। ত্ৰিদীপ, মই আপোনাৰ ওচৰলৈ যাম। কেনেদৰে বিশ্লেষণ কৰে এই ঘটনাটোক? আমি যেতিয়া যোৱা 28 তাৰিখে কেমিষ্ট্ৰিৰ পেপাৰখন যেতিয়া হৈছিল অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত এছএকে যিটো পৰীক্ষা চলাই উচ্চতৰ মাধ্যমিক পৰীক্ষা, সেই পৰীক্ষাৰ পেপাৰখন আগদিনাই যিটো কথা বাৰে বাৰে ৰণুজ পেগুৱে তাৰ পাছত বাৰে বাৰে কৈছে যে পৰীক্ষাৰ 10 মিনিটৰ পাছত পেপাৰখন আউট হলেও আউট নহয়। আমি যিটো প্ৰমাণ দি আহিছিলো পিছদিনাই গৈ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদক, তাত স্পষ্টভাৱে উল্লেখ আছিল যে 27 ফেব্ৰুৱাৰীৰ দিনৰ 11:11 সেই পেপাৰখন আহিছিল, এখন ৰিটেন স্ক্ৰিপ্ট আহিছিল, যিখন স্ক্ৰিপ্টৰ লগত 99.9% এটা প্ৰশ্নৰ মিল নাই, এটা প্ৰশ্নৰ অৰটো কিন্তু মিলিছিল। মানে আপুনি অৰটো চাই গলে এশই পাব, সেই প্ৰশ্নটো মিল নাই, বাকী গোটেইখিনি একেলগে মিল আছিল। এই গোটেই তথ্য প্ৰমাণখিনি শিক্ষামন্ত্ৰী গৰাকীক বাৰে বাৰে সংবাদ মাধ্যমে তাৰ পাছত সুধিছিল যে কেমিষ্ট্ৰি পেপাৰৰ ক্ষেত্ৰত তদন্ত কি আগবাঢ়িল। তেওঁ বাৰে বাৰে কয় মই হাঁহিয়াতৰ খুৰাক এটা বিচাৰি পাইছো। তেওঁ হাঁহি মাৰি কথাটো উৰুৱাই দিয়ে। এই গোটেই কাৰবাৰটো চলি থকাৰ মাজতে কালি ৰাতি যেতিয়া 12টা বজাত তেওঁলোকে পেপাৰখন লিক হোৱা বুলি কৈ পৰীক্ষাটো নাইকিয়া কৰিব চেষ্টা কৰিছে, আজি ল'ৰা ছোৱালী বিদ্যালয়ৰ মুখলৈ গৈ ঘূৰি আহিছে। মই ভাবো যে ৰাজ্যৰ শিক্ষা খণ্ডৰ বাবে আমিও পৰীক্ষা দি আহিছো এছএক সেবাত, আমাৰ সময়টো বহি জ্বলি গৈছে, পৰীক্ষা পিছত হৈছে, কিন্তু ইমান নিম্ন পৰ্যায়লৈকে আজিলৈকে সেবা আৰু এছএক অহা নাছিল। এইবাৰ এই পৰীক্ষাটো বাদতে তেওঁলোক যিমান নিম্ন পৰ্যায়লৈ নামিছে, আজি তেওঁ যিটো যুক্তি দিছে যে তেওঁ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পৰীক্ষাটো সেবাই ভালকৈ পাতে, সেইবাবে সেবাক আমি দুখ দিব নালাগে। সেবা আৰু এছএকে বছৰত এই দুটা মূল পৰীক্ষা পাতে, সেই পৰীক্ষা দুটা তেওঁলোকে ভুলকে পাতে। আৰু সেইবাবে আজি আমি কৈছো যে মুখ্যমন্ত্ৰী গৰাকী নিজে শিক্ষামন্ত্ৰী আছিল, মুখ্যমন্ত্ৰী গৰাকীয়ে ৰাতিৰ ভিতৰত আজিৰ তাৰিখত অসমত ড্ৰাগছ উদ্ধাৰ কৰা হয়, এনকাউণ্টাৰ কৰা হয়। আপুনি চৰকাৰ এখন যদিহে কোনোবা এখন ৰাজ্যত নহয়, আমাৰ মুখ্যমন্ত্ৰী গৰাকীয়ে ৰাতিৰ ভিতৰতে গৈ চৰকাৰ কৰি আহিব পাৰে। কৰ্ণাটকত নিৰ্বাচন হৈছে, মুখ্যমন্ত্ৰী গৰাকী তাত ব্যস্ত আছে। এই যিটো বিষয় য'ত 4-5 লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনৰ কথা জড়িত হৈ আছে, এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী গৰাকী এতিয়ালৈকে নীৰৱ। আমি প্ৰথম দিনটোৰ পৰা ছাত্ৰ একতা সভাই কৈ আছো তেওঁ হস্তক্ষেপ কৰিব লাগে। তেওঁ এবাৰ হস্তক্ষেপ কৰি কেইটামান চেণ্টাৰত পৰীক্ষা নাইকিয়া কৰি থৈছে। ৰণুজ পেগুৱে কোনো ব্যৱস্থা নলয়, হাঁহি মাৰি উৰুৱাই দিয়ে। ৰমেশ চন্দ্ৰ জৈন 2016ৰ পৰা সেই চকীখনত বহি আছে। সচিব গৰাকী, উচ্চতৰ মাধ্যমিকৰ সচিব গৰাকী, আমি তেওঁক লগ কৰিব যাওঁতে তেওঁ ক'লে চাইবাৰ ক্ৰাইমক এটা গোচৰ দিছে। তেওঁ গোচৰটো কাৰ ওপৰত দিছে? আমাৰ ছাত্ৰগৰাকীৰ ওপৰত নহয়, ছাত্ৰগৰাকী তদন্তৰ আওতালে অহা নাই, এটা সংবাদ মাধ্যমৰ বিৰুদ্ধে গোচৰ দি থৈছে। গতিকে এই দুগৰাকী পৰীক্ষা নিয়ন্ত্ৰক সেবা আৰু এছএকৰ দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰিব লাগে, সচিব দুগৰাকীয়ে পদত্যাগ কৰিব লাগে, নৈতিক দায়িত্ব স্বীকাৰ কৰি শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে। আৰু মুখ্যমন্ত্ৰী গৰাকীয়ে যদি নিৰ্বাচনী প্ৰচাৰ শেষ হৈছে, ৰাজ্যলৈ ঘূৰি আহি বিষয়টোত হস্তক্ষেপ কৰিব লাগে। মোৰ হাতত সময় কম আছে, মই 1-1.5 মিনিট সময় ডক্টৰ মহন্ত আপোনাক দিব বিচাৰিম। এই কালখণ্ডৰ সৰ্বশ্ৰেষ্ঠ অসমীয়া এগৰাকী মুখ্যমন্ত্ৰী হৈ আছে, এজন দক্ষ শিক্ষামন্ত্ৰী, তৎসত্ত্বেও এই গোটেই সমস্যাটোৰ সমাধান কিয় ওলোৱা নাই? নহয়, মুখ্যমন্ত্ৰী মহোদয় যিটো ইয়াৰ আগতো ইংৰাজী পেপাৰখন হওঁতেও তেখেতে কি ধৰণৰ পদক্ষেপ ল'ব লাগে সেই ক্ষেত্ৰত আলোচনাৰ জৰিয়তে কিন্তু পদক্ষেপ লৈছে। দ্বিতীয়, যিখিনি কথা কোৱা হৈছে মুখ্যমন্ত্ৰী মহোদয়গৰাকী আহি পেলাই ইয়াত পদক্ষেপ লওক, কিন্তু অহাৰ আগতে পদক্ষেপ ইতিমধ্যে লোৱা হৈছে, CID গোটেই বিষয়টো গতাই দিয়া হৈছে। গতিকে যিহেতু তদন্তৰ আওতাত আছে, গতিকে তদন্তৰ আমি কিছু তৃতীয়টো বিষয়, আপুনি উদাহৰণ দিছিলে এগৰাকী অৱসৰপ্ৰাপ্ত হেড অফ দ্য বৰ্ডৰ কথা কৈছিলে। কথাটো এইটো হয়, আমি নৈতিক স্খলন ইমানো হ'ব নালাগে যে মই যেতিয়া সেইখন চকীত বহি আছিলোঁ তেতিয়া কথাখিনি কোৱা নাছিলোঁ, আজি চকীখনত বহা নাই কাৰণে 20,000 টকা ওপৰত হুকন দি অমুক কৰিব পাৰে বুলি ক'ব নালাগে। তৃতীয়তে, আমাৰ ইয়াতে মহচিন ডাঙৰীয়াই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে কৈছিল যে বণিক গোষ্ঠীৰ হাতত শিক্ষাখণ্ডটো গতাই দিয়া হৈছে। তেখেতৰ জ্ঞাতাৰ্থে মই জনাওঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ে প্ৰত্যেকবাৰ পৰীক্ষা পাতি থাকে। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আজিলৈকে মেডিকেলৰ পৰীক্ষা পাতি আছে, কিন্তু মেডিকেলত আমি কোনো পোৱা নাই। আৰু সেইকাৰণে অসম চৰকাৰে যিহেতু প্ৰত্যেকবাৰে পাতি থাকে, তেখেতসকলক পৰীক্ষাৰ কাৰণে এই বিষয়টো তেখেতসকলক দিছে। গতিকে আমি এনেকুৱাকৈ ভাবিব নালাগে। আপুনি মোৰ কথাখিনি কৈ লওক। প্ৰতি বছৰে কৈছে যে প্ৰতি বছৰে জাভেদ ডাঙৰীয়া অলপ আগতে আছিল, প্ৰতি বছৰে প্ৰশ্নকাকত আউট হয়। মই এইখিনি কথা কৈ সেবাৰ যিটো প্ৰশ্নকাকত লিক হৈছে সেইটো গাপ দিব খোজা নাই। মই বাৰে বাৰে কৈছোঁ, যি দোষী সি প্ৰকৃত শাস্তি পাব লাগে, আৰু এনেকুৱা শাস্তি পাব লাগে যে উঠি অহা কোনো ধৰণৰ কোনো মানুহে এনেধৰণৰ চিন্তা কৰিব নোৱাৰে। কিন্তু দোষী ডক্টৰ মহন্ত দোষীগৰাকীয়ে এই অপৰাধৰ কাৰণে শাস্তি 4 বছৰ 5 বছৰ জেল পাব। দৃষ্টান্তমূলক কেনেকৈ হ'ব? দৃষ্টান্তমূলক কেতিয়া হ'ব? যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে এনে পদক্ষেপ গ্ৰহণ কৰিব যি পদক্ষেপৰ যোগেদি সেবাত এনেধৰণৰ ঘটনা পুনৰ নহয়।
আৰু সেই কাৰণে আপুনি চাওক আমি যদি আজি হয়তো কি লোৱা হৈছে আগতে সিদিনালৈকে আপুনি যদি চাই আমি যেতিয়া পৰীক্ষা দিছিলোঁ ইয়াত যে বহি আছে প্ৰত্যেকজনে সেৱাৰ লগত জড়িত আমি যেতিয়া পৰীক্ষা 2 মিনিট সময় আছে মই আপোনাক দিব লাগিব আমি যেতিয়া পৰীক্ষা দিছিলোঁ তেতিয়া আমি এক্সপ্লেনেটিভ দিছিলোঁ আৰু আজি যেতিয়া কুৱেশ্যন পেপাৰ হাতলৈ গুচি গ'ল পৰীক্ষা আমাৰ মাচুলবোৰ বৃদ্ধি হ'ব আৰু মাচুল বৃদ্ধি হ'লে আমাৰ গাঁও অঞ্চলৰ গুৱাহাটী ইউনিভাৰ্চিটি কোনো প্ৰাইভেট এজেন্সি নহয় গুৱাহাটী ইউনিভাৰ্চিটি কিমান বিসংগতি তেজপুৰ ইউনিভাৰ্চিটি পাতি আছে ইউনিভাৰ্চিটি এটা অটোনমাস বডি ইউনিভাৰ্চিটি এটা অটোনমাস বডি হয় ইউনিভাৰ্চিটি এটা অটোনমাস বডি হয় অসম চৰকাৰৰ তাত সম্পূৰ্ণ হস্তক্ষেপ নাই লগা কাৰণে ক'ব নালাগে বিষয়টো আমি যিমান পাৰি তাৰ সুস্থ সমাধান এটা লাগে হয় সকলো পক্ষৰে মতামত থাকিব আপুনি মোক এটা কথা কওক SEBA should be headed by an academician or an administrator by an administrator as well as an academician এজন ব্যক্তিয়ে দুইটা মিক্স নে দুজন পৃথক পৃথক এজন ব্যক্তিৰে দুইটা মিক্স হ'ব লাগিব আৰু নহলে মানে দুজন ব্যক্তিও এটা বিষয়টো চাব লাগিব কাৰণ ইয়াত কথাটো হ'ল যে আমাৰ ইয়াত যেটো প্ৰশ্ন ফাদিলৰ যেটো লিক হোৱাৰ কথা আহিছে I think that is a logistic issue অৰ্থাৎ প্ৰশ্নখন যে সেট কৰিছে যে মডাৰেট কৰিছে তেওঁ কিমান মানে আউট কৰা নাই প্ৰশ্ন আউট হৈছে কৰবাৰ সিস্টেমতে লজিষ্টিক ইস্যুত লাগিব আমাক ক্ষমা কৰিব লজিষ্টিক ইস্যুত লাগিব আমাক এজন এডমিনিষ্ট্ৰেটৰ ভাল আনহাতে প্ৰশ্নখন কেনেদৰে কটা হ'ব তাত ভুল শুদ্ধ অকল প্ৰশ্নখন এটোৱে নহয় কেতিয়াবা আউট অফ সিলেবাস প্ৰশ্নও আমি কেতিয়াবা পাওঁ যে সেই কথাটো আহিব একাডেমিচিয়ানৰ গুৰুত্বটো গতিকে আমি যেতিয়া এটা মন কৰিব যিজন সেৱাৰ অধ্যক্ষ তেওঁ এজন এডমিনিষ্ট্ৰেটৰ এটা কামো ভালকে কৰিব পৰা নাই ঠিক কথাটো হৈছে যে আপুনি যেতিয়া ক'লে এটা কাম কৰে আনো এটা পক্ষই কৈছে যে তেখেতসকলে 3rd গ্ৰেডৰ পৰীক্ষা ভালদৰে পঢ়িছে 4th গ্ৰেডৰ কথা ভালকৈ পঢ়িছে অৰ্থাৎ তেখেতসকলক কেনেদৰে জাজ কৰা হয় কোনটো ব্যৱস্থাৰ দ্বাৰা জাজ কৰা হয় হেয়া ৰাজনৈতিক চশমা পিন্ধি জাজ কৰা হ'ব নে তেখেতৰ কৃতকাৰ্যতা চশমা পিন্ধি জাজ কৰা হ'ব সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব এই গোটেই সমস্যাটোৰ সমাধান কিন্তু আমি এজন শিক্ষক হিচাপত ভাবো যে এই গোটেই ব্যৱস্থাটোৰ এটা ফুল প্ৰুফ সমাধান আমাক অতি সোনকালে লাগে মিছন মুডত লাগে মিছন মুড কেনেকুৱা যেনেকৈ চৰকাৰে 100 দিনীয়া কৰ্ম আঁচনি লয় বা কেনেকুৱা লয় অৰ্থাৎ এই মেট্ৰিকৰ ৰিজাল্ট আৰম্ভ হোৱাৰ আগে ৰিজাল্ট দিয়াৰ আগে অন্তত যিসকল এই ব্যৱস্থাটোৰ লগত দুখী সাব্যস্ত হয় তেখেতসকলক উলিয়াই আনি আইনসংগত বা অন্য ধৰণৰ শাস্তি দিব লাগে আমাৰ মুখ্যমন্ত্ৰী মহোদয় এটা ভাল কাম কৰিছে মই জাস্ট এটা কথা কৈছো মই মনত পেলাই দিছো আচলতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে সেই সময়ত এটা সময়ত যেতিয়া আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্টবোৰ বেয়া হৈছিল ৰিজাল্টবোৰ যেতিয়া বেয়া হৈছিল প্ৰতিগৰাকী শিক্ষক মাতিয়ে প্ৰধান শিক্ষকক মাতি আনি জবাবদিহি কৰিছিল গতিকে মই ঠিক বহুতে হয়তো অন্য ধৰণৰ যাব পাৰে এজন শিক্ষক হিচাপত কওঁ যে নহয় এনেকুৱা ধৰণৰ 912টা চেণ্টাৰ আছে বহুত ডাঙৰ চেণ্টাৰ নহয় ইউপিতকৈ বহুত কম গতিকে এই চেণ্টাৰবোৰৰ লগত প্ৰতিগৰাকীৰ লগত কথা পাতি পাৰিলে থানাৰ লগত কথা পাতি এটা ফুল প্ৰুফ সিস্টেম আপুনি জবাবদিহিৰ কথা কৈছে মহসিন আমি এতিয়া কাক জবাবদিহি কৰিম না মই সেই কথাটোই ক'ব বিচাৰিছিলোঁ যে তেওঁ যেহেতু শিক্ষকসকলক থিয় কৰাই পেলাই কি কোনটো ব্ৰেণ্ডৰ মদ খাই সিমানটোলৈকে ব্যক্তিগত লেভেলত প্ৰশ্ন উঠে কৰবাত শূন্য ৰিজাল্ট কৰবাত 10%তকৈ কম ৰিজাল্ট কাৰণে তেওঁলোকে বিদ্যালয়সমূহত বহিষ্কাৰ কৰে আজিৰ দিনত তেওঁলোকে এই জবাবদিহি কাক কৰিব আৰু অতি ডাঙৰ কথা পাৰ্টটা মই এটা কথা খুব দুখ আৰু লাজ লয়ে কৈছো ধ্ৰুৱজ্যোতি কুৰ্মীৰ নিচিনা বিধায়ক অসমৰ ৰাইজে জনগণে নিৰ্বাচন কৰি দিয়া বিধায়ক সেই বিধায়কক কয় বিৰোধীৰ হাত আছে আৰু আজি যদি কাৰ হাত আছে অলপ সময় পিছত ওলাই সেই লোকসকলৰ লগতে ধ্ৰুৱজ্যোতি কুৰ্মীৰ নিচিনা সকলো ধৰণৰ জেৰাই তেওঁলোকক কৰিব লাগে কাৰণ তেওঁলোকৰ যে নৈতিক দায়িত্ব নাই ধ্ৰুৱজ্যোতি কুৰ্মীয়ে কি কৈছে একেবাৰে গুৰুত্বপূৰ্ণ নহয় এই মুহূৰ্তত গুৰুত্বপূৰ্ণ আমাৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত আৰু সেই ভৱিষ্যত আমি কেনেকৈ সুৰক্ষিত কৰোঁ বা কেনে ধৰণৰ আমি তেওঁলোকক এটা সুস্থ পৰিস্থিতি কেনেদৰে দিওঁ যাতে তেওঁলোকে নিৰ্ভয়ে এই যি 10ম শ্ৰেণীৰ পৰীক্ষা দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বা জীৱনৰ প্ৰতিটো পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে আৰু তেওঁলোকৰ যি জীৱনৰ সপোন সেই সপোন কৰিব পাৰে প্ৰিয় দৰ্শক মই অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে দেৱজিৎ মহন্ত ডক্টৰ নিৰঞ্জন কলিতা ত্ৰিদীপ ভাগৱতী আৰু মহসিন খান সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক শুভৰাত্ৰি